হয় লোকসভা নির্বাচনের দিন চমু চাপি অহার লগে চাহ বাগিচা এলাকাসমূহতো দেখা গৈছে নির্বাচনী ঢৌ বলা পরিলক্ষিত হয়েছে। আর মই বর্তমান উপস্থিত আছো শিবসাগর জেলার তথা ভিতরতে এখন অন্যতম পুরনি চাহ বাগিচা রাজমাই চাহ বাগিচার মাজত আছো। ইয়াত যিসকল চাহ জনগোষ্ঠীয় লোকসকল আছে বসতি এলাকাসমূহত আছো। আর ইয়াতো চাহ নিগমৰ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ব্যাপক প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে। তেওঁ তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে এইকেইদিন। মই দেখুৱাইছোঁ বহু সংখ্যক কৰ্মী আছে তেওঁলোকৰ শিৱভদ্ৰৰ লগত তেওঁ চলাইছে প্ৰচাৰ কাৰ্যসূচী। মই জানিব বিচাৰিছোঁ আপোনাৰ পৰা ইয়াত কেনেধৰণৰ প্ৰস্তুতি চলিছে, সাজু হৈছে কি ধৰণে ৰাইজ? জয় জয়। মই নিউজ 18 মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইতিমধ্যে যেহেতু বাগিচা অঞ্চলত আমি 16 চনৰ পিছত আমি যিখিনি উন্নয়নমূলক আমি কাম কাজ দেখি পালোঁ, তাৰ সেই ক্ষেত্ৰত চাহ বাগিচাৰ মানুহ এতিয়া উঠি পৰি আহিছে। আৰু আমি যিসকল নেতৃত্বত আমি লোৱা এইসকলে আমি ঘৰে ঘৰে গৈ মানুহক এতিয়া বুজনি দিবলৈ নহয়, মানুহে বুজি পাইছে ইতিমধ্যে আমি যে মানুহৰ ওচৰত ভোটটো আমি তপন গগৈ ডাঙৰীয়াক দিব লাগিব, মোদী চৰকাৰক আমি বহুৱাব লাগিব, এই কথাটো আহ্বান জনাইছোঁ মানুহৰ মাজত। আৰু বিশেষকৈ আপোনালোকে আজি চাইছে যিটো ৰাস্তা আজি আছে, আমি কংগ্ৰেছৰ 65 ইয়াৰ্ছত কংগ্ৰেছ চৰকাৰক আমি আবেদন নিবেদন কৰিছিলোঁ, কিন্তু এই ৰাস্তাটো এনেকুৱা জৰাজীৰ্ণ আছিলে। মুঠতে অসমৰ চাহ অধ্যুষিত অঞ্চলৰ আটাইকেইটা ৰাস্তাই জৰাজীৰ্ণ আছিলে। 1600 চনৰ পৰা আমি এই ৰাস্তাবিলাক ইতিমধ্যে বনোৱাৰ ব্যৱস্থা কৰিলে। আৰু অসম চৰকাৰে 852টাৰ তাতোকো অধিক চাহ বাগিচা ইতিমধ্যে 1 কোটি টকাকে দি ৰাস্তাৰ লাইন চুবুৰি ইতিমধ্যে বনোৱাৰ ব্যৱস্থা কৰিলে। আৰু এইবাৰ অসম চৰকাৰৰ 5 কোটি টকাকে প্ৰত্যেকটা সমষ্টিত 5 কোটি টকা অৱদান দিলে লাইনৰ ৰাস্তাবিলাকো ইতিমধ্যে আৰম্ভ হৈছে ইতিমধ্যে। আৰু লগতে মেডিকেলত এম্বুলেন্স দিয়া হৈছে, মেডিকেলত দৰৱ ফ্ৰী দিয়া হৈছে। আৰু বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰখনত আমাৰ এই অঞ্চলত এটা হাইস্কুল দিছে, মডেল হাইস্কুল দিছে। গতিকে এইখিনি আমি মূলধন হিচাপে লৈ আৰু লগতে চাহ শ্ৰমিকসকল যিহেতু ৰেচন কাৰ্ডৰ এটা ব্যৱস্থা নাছিলে, ইতিমধ্যে 100% ৰেচনৰ ব্যৱস্থা হৈছে। এইখিনিকে মূলধন হিচাপে লৈ চৰকাৰখিনি যিখিনি কাম কাজ কৰিলে সমগ্ৰ অসমৰ কাৰণে, সমগ্ৰ জাতি জনগোষ্ঠীৰ কাৰণে ইয়াকলৈ আমি প্ৰচাৰ কাৰ্যত নামিছোঁ। হয়, এই ধৰণে তেওঁলোকে বিভিন্ন আঁচনি যিসকল লোক উপকৃত হৈছে তাকে লৈ প্ৰচাৰ কাৰ্যত নিমগ্ন হৈছে। আপুনি ইয়াৰে বাসিন্দা হয়, কি কি পাইছে? মই চৰকাৰে যিখিনি সুবিধা দিছে চবেই পাইছোঁ। হয়, সন্তুষ্টনে? সন্তুষ্ট আছোঁ, যিখিনি লাগে মানুহক সেইখিনি দি আছে চৰকাৰে, ইয়াতকৈ আৰু কি লাগে? আপুনি কি ক'ব? মই চৰকাৰখনক ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু দেখা পাওঁ যে আমি যদি 10 বছৰৰ আগত দেখি পাওঁ যিটো পৰিৱেশ আমাৰ বাগানত আছিলে, সেই পৰিৱেশটো 10 বছৰৰ পিছত কেনেধৰণে আছে হয়তো ৰাইজে অনুভৱ কৰিছে। আৰু যি ৰাস্তা পদূলি হৈছে, আগততো বহুত জৰাজীৰ্ণ ৰাস্তা আছিলে। এই 10 বছৰৰ পিছত চৰকাৰখন হোৱাৰ পিছত 2014 চনৰ পিছত মানে বাগান অঞ্চলবিলাকৰ যি উন্নয়ন সেইটো প্ৰতিটো চাহ শ্ৰমিকে ক'ব। কাৰণ বাগানবিলাকৰ প্ৰতিটো ঘৰে ঘৰে আছে চাউল কাঠ, প্ৰতিটো প্ৰায় ঘৰতে পাইছে অৰুণোদয়। আৰু যিসকল ল'ৰা ছোৱালী আজিকালি পঢ়িছে তেওঁলোকে ওপৰত পইচা দিব নালাগে, নিজৰ মানে পঢ়াৰ ক্ষেত্ৰত তেওঁলোকে যি চাকৰি পাব লাগে তেনেধৰণে পাইছে। এই চৰকাৰখন ইমান উন্নয়ন হৈছে। এই চৰকাৰৰ দিনত আমাৰ বহুত ল'ৰা ছোৱালীয়ে চাকৰি পাইছে, এটকাও পইচা নিদিয়াকৈ চাকৰি পাইছে। সবকা সাথ সবকা বিকাশ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈ আছে। ঠিক তেনেদৰে চৰকাৰখন চলি আছে। আমাৰ আপোনালোকৰ শ্ৰমিকৰ মজুৰি, আমাৰ যিটো শ্ৰমিকৰ মজুৰি আগে কংগ্ৰেছৰ দিনত আছিলে, সেই কংগ্ৰেছৰ দিনতকৈ এতিয়া আমাৰ বহু গুণে বাঢ়িছে। আৰু গতিকে আমি বিজেপি চৰকাৰক ধন্যবাদ দিব বিচাৰিছোঁ। আজি ৰাজমাই চাহ বাগিচাত আজি এই ৰাস্তা পদূলি যিবিলাক হৈছে, গলিয়ে গলিয়ে পকা বনাই দিছে ৰাস্তাবিলাক, আগত এনেকুৱা অৱস্থা নাছিলে। আজি যেতিয়ালৈকে ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ অসমত, তেতিয়াৰ পৰা আমাৰ চাহ বাগিচাত বহুত উন্নত হৈছে। আৰু আমাৰ চাহ বাগিচাৰ মানুহখিনি খোজ। আজি যিটো আমাৰ কাৰেণ্টৰ বিল আছিলে, সেই কাৰণে আমি 300-400 টকা দিব লগা হৈছিলে, 500 টকালৈকে দিছিলোঁ। কিন্তু এতিয়া আমাৰ চৰকাৰী মিটাৰ দিয়াৰ পৰা আমাৰ কাৰেণ্টৰ বিলবিলাক কমিছে। আমি বাগানত যিবিলাক মানে মেডিকেল ফেচিলিটি এইখিনিও ভাল পাইছোঁ, ৰাস্তা পদূলিও ভাল পাইছোঁ। মানে এইখিনি লৈ আপোনালোকে প্ৰচাৰ কাৰ্যত? মই প্ৰচাৰ কাৰ্যত চলাই আছোঁ যে আমাৰ বাগানৰ মানুহ সন্তুষ্ট। আৰু আমি বাগানৰ পৰা মানে বিপুল ভোটত জিকাম বুলি তপন গগৈ ডাঙৰীয়াক হেৰি কৰিছোঁ। হয়, চৰকাৰী যিবিলাক আঁচনি আচলতে বাস্তৱত কাৰ্যকৰী কৰিছে বাগান এলেকাসমূহত, সেই আঁচনি লৈ শিৱসাগৰ জিলাৰ এই ৰাজমাই চাহ বাগিচাত ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাইছে বিজেপিৰ কৰ্মী তথা বিষয়ববীয়াসকলে। তপন কুমার গগৈ প্ৰচাৰ চলাইছে আৰু এই বাগান এলেকাৰ পৰা তপন কুমাৰ গগৈক বিপুল ভোটত লিড দিব বুলি তেওঁলোকে দাবী কৰিছে। অনাগত সময়ত লক্ষণীয় হ'ব এই বাগান এলেকাসমূহৰ পৰা ভোট কলৈ যায়, কিন্তু তেওঁলোকে বৰ্তমান দাবী কৰিছে যে বিজেপিৰ পক্ষত যাব বুলি কৈছে, কিন্তু সেয়া সময়ত লক্ষণীয় হ'ব কোন আসলতে মহাৰথী এই লোকসভা নিৰ্বাচনত জয়ী হ'ব।